নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগৰ নতুন এটা খণ্ডলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটা সৰু ভিডিঅ' লৈ আনিছোঁ আপোনালোকৰ বাবে। বন্ধুসকল, এতিয়া অসমীয়া মাহ হিচাপে চ'ত মাহ আৰু বহাগ বিহু পাবহি আৰু কেইদিনমানৰ পাছতে, আৰু বৰষুণ চ'ত মাহতে এবাৰ আগতীয়াকৈ আহিলে আৰু সেয়েহে গছে পাত সলালে, মানে কুঁহিপাত ওলালে গছৰ, আৰু অসমৰ প্ৰায়বোৰ বাগানৰে চাহ বাগানৰে চাহপাত ওলাইছে, কুঁহিপাত ওলাইছে। আৰু আজি আমাৰ প্ৰথম চাহপাত ছিঙা পৰ্ব, এয়া প্ৰসাদ দিয়া হৈছে, পাত ছিঙা হৈছে। তাৰে এটা সৰু ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। পাত ছিঙা পৰ্ব আৰম্ভ কৰাৰ আগতে শৰাই আগবঢ়োৱা হ'ল বাগানত, সেয়া আমি সেৱা কৰিছোঁ, আৰু মই গোটেইকেইটাই আছোঁ ঘৰৰ। তাৰপাছতে পাত ছিঙা পৰ্ব আৰম্ভ হয়। সকলোৱে অকণমান পাত ছিঙি চাইছে, ঘৰৰ ল'ৰায়ো ছিঙিছে দেউতাকৰ সৈতে। আৰু এইফালে পাত ছিঙিবলৈ আৰম্ভ কৰি দিলে, চাকি বন্তি দিয়া হৈ গ'ল, প্ৰসাদ খাই কৰি পৰা ছিঙিছে আৰু পাত দিয়া। সেইটো কথা।